নৱবৰ্ষ আৰু শীতৰ আগমনৰ লগে লগে প্ৰাকৃতিক পৰিৱেশৰ মাজত বনভোজ খাবলৈ ঢাপলি মেলিছে বিভিন্নজন। ইতিহাস প্ৰসিদ্ধ ভৈৰৱকুণ্ডত ত্ৰিবেণী সংগমত বনভোজৰ আনন্দ উপভোগ কৰিবলৈ অহা লোকৰ ভিৰ। আনন্দমুখৰ পৰিৱেশত পুৰণিক বিদায় দি নতুনক আদৰিবলৈ নাচি বাগি লগে ভাগে এসাঁজ খোৱাৰ আনন্দ লৈছে বিভিন্নজনে। অধিক জনাব আমাৰ সাংবাদিক কণেশ্বৰ ডেকাই। শীতৰ আগমনৰ লগে লগে বনভোজৰ দলসমূহৰো আগমন ঘটে আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ ওদালগুৰি জিলাৰ ভাৰত ভূটান যি সীমান্তৱৰ্তী ভৈৰৱকুণ্ডত। আৰু এই ভৈৰৱকুণ্ড হৈছে এক ত্ৰিবেণী সংগমস্থলী। ইয়াত প্ৰতি বছৰে যি ডিচেম্বৰ আৰু জানুৱাৰী মাহত বনভোজৰ দলসমূহ আহি ইয়াতে আচলতে সকলো ইয়াত বনভোজ খাবৰ কাৰণে ইয়াতে উভৈনদী হৈ পৰে আৰু আজিও তাৰ ব্যতিক্ৰম নহয়। এইদৰে আচলতে শীতৰ আগমনৰ লগে লগে এইদৰে বনভোজৰ দলসমূহ কিদৰে আহি ইয়াতে গোট খাইছে, সকলোৱে লগে ভাগে এসাঁজ আনন্দ মনে খোৱা হেঁপাহত এইদৰে কিন্তু সকলো আহি এই যি ঐতিহাসিক যি ত্ৰিবেণী সংগমস্থলী ভৈৰৱকুণ্ডত আহি সকলো ইয়াত মিলিত হৈছে। আৰু ক'ব লাগিব, সঁচাকৈ ক'ব লাগিব যে পুৰণিক বিদায় দি নতুনক আদৰাৰ এটা প্ৰাক মুহূৰ্তত সকলোৱে মনে প্ৰাণে এসাঁজ আনন্দ মনে খোৱাৰ যি হেঁপাহ, সেই হেঁপাহত এইদৰে সকলো ইয়ালৈ ওলাই অহা পৰিলক্ষিত হৈছে। একাংশ দৰ্শনাৰ্থী ইয়াতে মোৰ সৈতে উপস্থিত আছে, মই তেওঁলোকৰ পৰা কিছু জানিবৰ কাৰণে চেষ্টা কৰিম। আপোনালোক ক'ৰ পৰা আহিছে? মই ওদালগুৰি জিলাৰ টংলা চহৰৰ পৰা আহিছোঁ। কেনেকুৱা লাগিছে ইয়ালৈ? ভৈৰৱকুণ্ড বুলি ক'লে কেনেকুৱা ধাৰণা আহে আপোনালোকৰ মনলৈ? আচলতে ভৈৰৱকুণ্ড বুলি ক'লে মনটো বহুত ধুনীয়া লাগে যে আমাৰ প্ৰতিবিলাক মানুহেই প্ৰায় ওদালগুৰি ডিষ্ট্ৰিক্ট বুলি নহয় অসমৰ বিভিন্ন প্ৰান্তৰ পৰা তো সকলোবিলাক মানুহ আমাৰ এই ঠাইলৈকে আহে। চবে মানে প্ৰত্যেকে লগ হৈ মানে এসাঁজ খাব বা ইয়াতে পৰিৱেশটো চাবৰ কাৰণে আহে। কিন্তু আমাৰ এই যিটো প্লেচ, এই প্লেচটো আৰু যদি অধিক সুন্দৰ হ'ল হয় ইয়াতে যিমান মানুহ আহে তাতোকৈ বেছি মানুহ ইয়াতে আহিল হয়। সেয়েহে মই সমূহ ৰাইজৰ লগতে আমি চৰকাৰকো আহ্বান জনাওঁ যাতে এই অঞ্চলটো বা আমাৰ এই ঠাইখিনি আৰু অধিক সুন্দৰ হয়, আৰু পৰ্যটক আহক, অসম বুলি নহয় ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা মানুহ আহক। আৰু যিহেতুকে এই ঠাইটো আমাৰ অসম, অৰুণাচল, ভূটান, আমাৰ ত্ৰিবেণী সংঘ বুলি ক'লেও ভুল নহয়, তো সেইকাৰণে এইবিলাক অঞ্চললৈকে বিভিন্ন ঠাইৰ পৰা মানুহ আহে আৰু এইবিলাক ঠাইক আমাৰ এখন মিলনভূমি বুলি কোৱা হয়। বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহ বিভিন্ন ঠাইৰ পৰা আহে, সকলোৱে মিলা প্ৰীতিৰে ইয়াতে এসাঁজ আনন্দ মনে খায়। আৰু যদি ইয়াতে আহি কিবা এটা যদি ইয়াৰ পৰা যদি লৈ যাব পাৰিলে হয় তেতিয়াহ'লে মানুহবিলাকৰ আৰু বেছি উপকৃত হ'ল হয় বুলি মই ভাবোঁ। সেয়েহে আমি সকলোকে অনুৰোধ জনাওঁ আমাৰ এই নতুন বৰ্ষটো সকলোৰে বাবে ভালে কুশলে যাওক আৰু আমি যাতে ইয়াতে সকলোৱে মিলিজুলি আনন্দ উপভোগ কৰিব পাৰোঁ। আমাক এই ক্ষেত্ৰত আৰু সহায় সহযোগ কৰক, আমাৰ এই অঞ্চলৰ সকলো ৰাইজে আমাক সহযোগ কৰক, তেতিয়াহ'লে আমি নিশ্চয় আমাৰ এই ঠাইডোখৰ আৰু ভাল হ'ব বুলি মই ভাবোঁ। আৰু লগতে এইখিনিতে এটা মই ক'ব বিচাৰোঁ যে আমাৰ অসমৰ লগতেই আমাৰ ভাৰতবৰ্ষৰ সকলো প্ৰান্তৰ মানুহে যাতে এই ঠাইখিনিলৈকে আহিবৰ কাৰণে অদূৰ ভৱিষ্যতে পূৰা মন যাতে মানে মেলে, তো সেইকাৰণে আমাৰ চৰকাৰে এটা আৰু ইয়াতে পৰ্যটন ক্ষেত্ৰখন বহল কৰক, সেইটো মোৰ চৰকাৰলৈকে অনুৰোধ। হয়, নিশ্চিতভাৱে ক'ব লাগিব যে তেওঁলোকে আচলতে যি দৰ্শনাৰ্থীসকল আহিছে তেওঁলোকে যি পৰ্যটনৰ যি স্থলী, এই স্থলীখন আৰু কিছু সংৰক্ষণ আৰু সংগবদ্ধ হোৱাৰ কাৰণে সকলোৱে আশা কৰিছে। ইয়াত তেওঁলোকে যি চোৱা চিতা কৰা যি ভৈৰৱকুণ্ডৰ যি ইয়াত স্থায়ী কেইটামান ইয়াতে এন জি অ' এওঁলোকে কাম কৰি আছে, যথেষ্ট ইয়াত ডেভেলপ হৈছে। এতিয়া দৰ্শনাৰ্থীসকল আহি তেওঁলোকে আচলতে ভোজ ভাত যোনে য'ত খায় সকলোখিনি এওঁলোকৰ নেতৃত্বত চোৱা চিতা কৰি আহিছে। পংকজ চৰকাৰ ডাঙৰীয়া, মই আপোনাক প্ৰথমে স্বাগতম জনাইছোঁ। কি ক'ব, যিহেতু বনভোজৰ পুনৰ ইয়াত আগমন ঘটিছে, দলসমূহ আহিব ধৰিছে, কেনেকুৱা অনুভৱ হয়? মই প্ৰথমতে নিউজ লাইভলৈ মই আন্তৰিক শুভেচ্ছা জনাইছোঁ আৰু সমূহ অসমবাসীলৈ মই আগন্তুক বৰদিন লগতে আগন্তুক নতুন বছৰলৈ শুভেচ্ছা জনাইছোঁ। ধন্যবাদ জনাইছোঁ।